Hey guys, welcome to Education for You. So guys, juakali ami eta video upload korisilu regarding junaki jugor ahomiya sahitya aru tat ami 50 ta prashno alochona korisu aru ajio ami total 60 ta questions discuss korim junaki jugor sahityar ditiyo khondo hobo ajir class tu aru ami eta duta khondo junaki jugor uporot koribo lagibo gutekhini cover koribole hole so ahok ami aji class tu arambho koru. প্ৰথম কুৱেশ্যনটো দিয়া হৈছে ইয়াতে আপোনাৰ দিছে যে প্ৰথম অসমীয়া প্ৰকাশিত চতুৰ্দশপদী কবিতা পুথিখনৰ নাম কি ঠিক আছে চতুৰ্দশপদী কবিতা পুথিখনৰ নাম হৈছে মালস বুলি কয় হিতেশ্বৰ বৰবৰুৱাদেৱে লিখিছিলে মালস নামৰ কবিতা পুথিখন এইখনক চতুৰ্দশপদী কবিতা পুথি হৈছে এইখন প্ৰথম অসমীয়া তাৰপিছত নেক্সট কুৱেশ্যন দিছে যে যুদ্ধ ক্ষেত্ৰত আহোম ৰমণী কোনে ৰচনা কৰিছিল এইখন কোনে ৰচনা যুদ্ধ ক্ষেত্ৰত আহোম ৰমণী বুলি হিতেশ্বৰ বৰবৰুৱাদেৱে লিখিছিলে এই গ্ৰন্থখন তাৰপিছত মালতী নামৰ উপন্যাস আৰু ধূপাকলি খণ্ডবাক্যখনৰ ৰচক কোন হয় মালতী উপন্যাস লিখিছিলে আৰু ধূপাকলি বুলি খণ্ডবাক্য এখন লিখিছিলে হিতেশ্বৰ বৰবৰুৱাদেৱে লিখিছিলে ঠিক আছে চ' হিতেশ্বৰ বৰবৰুৱাদেৱ মালতী মালস ধূপাকলি এইবিলাকৰ সৈতে জড়িত চতুৰ্দশপদী কবিতা আহোম ৰমণী এইবিলাক চব তেওঁৰ এইবিলাকৰ সৈতে জড়িত নেক্সট গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে যে 1956 চনত অসম সাহিত্য সভাই কাব্য ভাৰতী উপাধি প্ৰদান কৰা এগৰাকী সাহিত্যিকক কবিৰ ফুলৰ শৰাই অশ্ৰুধাৰা প্ৰাণৰ পৰশ জীৱন তৰি আদি তেওঁ প্ৰকাশিত পুথি ঠিক আছে তেওঁ 1956 চনত অসম সাহিত্য সভাই তেওঁ কাব্য ভাৰতী উপাধি দিছিল লগতে তেওঁ এইবিলাক গ্ৰন্থ লিখিছে ফুলৰ শৰাই অশ্ৰুধাৰা প্ৰাণৰ পৰশ জীৱন তৰি তেওঁ এগৰাকী মহিলা তেওঁ হৈছে ধৰ্মেশ্বৰী দেৱী বৰুৱানী ঠিক আছে ধৰ্মেশ্বৰী দেৱী বৰুৱানী বনফুলৰ কবি নামেৰে খ্যাত সাহিত্যিকগৰাকীয়ে উমৰ তীৰ্থ কথা কবিতা আপোন সুৰ বনফুল মিলন সুৰ এইবিলাক গ্ৰন্থ লিখিছিলে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে এগৰাকী অসমীয়া কবিৰ নাম কি তেওঁ হৈছে যতীন্দ্ৰনাথ দুৱৰা ঠিক আছে তেওঁ এইবিলাক লিখিছিলে আপোন সুৰ বনফুল আৰু তেওঁ বনফুলৰ কবি নামেৰেও জনা যায় দেন কবি সাহিত্যিক যতীন্দ্ৰনাথ দুৱৰাদেৱে কোনখন গ্ৰন্থৰ বাবে 1955 চনৰ সাহিত্য একাডেমী বঁটা লাভ কৰি প্ৰথমগৰাকী অসমীয়া ব্যক্তি হিচাপে পৰিগণিত হৈছে চ' যতীন্দ্ৰনাথ দুৱৰাদেৱে লিখিছিলে বনফুল নামৰ কবিতা পুথিখন আৰু এইখন গ্ৰন্থৰ বাবে তেওঁ 1955 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে অসমীয়া কথা কবিতাৰ জনক বুলি ক'লে আমি কাক বুজো কথা কবিতাৰ জনক বুলিলে আমি যতীন্দ্ৰনাথ দুৱৰাদেৱকে বুজো যতীন্দ্ৰনাথ দুৱৰাদেৱৰ একমাত্ৰ কবিতা কথা কবিতাৰ লক্ষণ সমৃদ্ধ কাব্য পুথিখন হৈছে কথা কবিতা কোনখন কবিতা পুথিৰ বাবে যতীন্দ্ৰনাথ দুৱৰাই সাহিত্য একাডেমী বঁটা লাভ কৰিছে এইখন হৈছে বনফুল অলৰেডি আমি কোৱা হৈছে তেওঁ কিমান চনৰ অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতিত্ব কৰিছে 1955 চনত তেওঁ গুৱাহাটীত অনুষ্ঠিত চতুৰ্বিংশ অধিৱেশনত সভাপতিত্ব কৰিছিলে তেওঁ আকৌ কোনগৰাকী বিদেশী কবিৰ কবিতাৰ আৰ্হিত কথা কবিতা লিখিছিলে ৰুছ সাহিত্যিক টুগেৰনিভৰ কবিতাৰ আৰ্হিত কথা কবিতাৰ আৰ্হিত তেওঁ কথা কবিতাসমূহ ৰচনা কৰিছিলে বহু ইংৰাজী কবিতাৰ সুন্দৰ ভাঙনি কৰি ভাঙনি কোৱাৰ নাম পোৱা কবি কোন কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱৰ কবি প্ৰকাশিত কবিতা পুথি তেওঁ আনন্দ চন্দ্ৰ আগৰৱালাদেৱ ভাঙনি কোৱাৰ বুলি কোৱা হৈছিল কাৰণ তেওঁ বহু ইংৰাজী কবিতাৰ সুন্দৰ ভাঙনি কৰিছিল তেওঁ লিখা কবিতা পুথিখনৰ নাম হৈছে জিলিকনি সাৰথি সাহিত্যৰ বিচাৰ চিন্তাকলি বহল ব্যাকৰণ গীতাৱলী কেন্দ্ৰসভা আকাশ ৰহস্য কোনে লিখিছিলে সত্যনাথ বৰাদেৱে লিখিছিলে আৰু তেওঁক অসমীয়া সাহিত্যৰ বেকন বুলি কোৱা হয় সত্যনাথ বৰাদেৱক অসমীয়া সাহিত্যৰ বেকন নামেৰে জনা যায় নেক্সট কুৱেশ্যন হৈছে সত্যনাথ বৰাদেৱে ৰচনা কৰা অসমীয়া ভাষাৰ প্ৰথম জ্যোতিৰ্বিজ্ঞানৰ পুথিখন হৈছে আকাশ ৰহস্য এষ্ট্ৰলজিৰ ওপৰত তেওঁ লিখিছিলে এইখন আকাশ ৰহস্য গল্পকাৰ হিচাপে আত্মপ্ৰকাশ কৰা সত্যনাথ বৰাৰ গ্ৰন্থখন হৈছে গীতাৱলী এখন গল্পৰ গ্ৰন্থ তেওঁ জীৱনৰ কীৰ্তিস্তম্ভস্বৰূপ কোনখন গ্ৰন্থ কোৱা হয় যিখনৰ বাবে তেওঁ অতিকৈ পৰিচিত তেওঁ হৈছে সেইখন হৈছে বহল ব্যাকৰণ এইখনক তেওঁৰ জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয় প্ৰথম অসমীয়া বি এল উপাধিকাৰী সত্যনাথ বৰাই কোনখন আলোচনীৰ সম্পাদনা কৰিছিল জোনাকী আলোচনীৰ সম্পাদনাৰ দায়িত্ব তেওঁ বহন কৰিছিলে
সত্যনাথ বৰাদেৱৰ ৰচিত দুখন হাস্য ব্যংগ পুথিৰ নাম হৈছে সভ্যতাৰ মথাউৰি আৰু ভকতীয়া ব্যাকৰণ। 1930 চনত অসমৰ প্ৰতিনিধি স্বৰূপে ভাৰতৰ স্বাধীনতা সম্পৰ্কে আলোচনা কৰিবলৈ ইংলেণ্ডত অনুষ্ঠিত ঘূৰণীয়া মেজমেলত যোগদান কৰা এইগৰাকী গীতিকাৰ নাট্যকাৰ কবি হৈছে কবিৰ মেঘনাদ বধ নাট ভাগ্য পৰীক্ষা ৰঞ্জন ৰত্নকোষ এইবিলাক তেওঁ প্ৰকাশ কৰা গ্ৰন্থ। 1918 চনত তেওঁ অসম সাহিত্য সভাৰ পদ অলংকৃত কৰিছিলে, তেওঁ হৈছে চন্দ্ৰধৰ বৰুৱা। কবি চন্দ্ৰধৰ বৰুৱাৰ একমাত্ৰ কবিতা পুথি হৈছে ৰঞ্জন, 1927 চনত তেওঁ লিখিছিলে। অসমৰ বৈষ্ণৱ দৰ্শনৰ ৰূপৰেখা, সাহিত্য দৰ্শন, পতাকা প্ৰকাশ, কুমাৰীল ভট্টপাদ, আশ্চৰ্য ধৰ্মকৃতি আদি গ্ৰন্থৰ গ্ৰন্থকাৰ কোন? মনোৰঞ্জন শাস্ত্ৰী বুলি কোৱা হয়, কবি সাহিত্যিক আচাৰ্য মনোৰঞ্জন শাস্ত্ৰী এইবিলাক লিখিছিলে। তাৰপিছত পাৰ্থ বিজয় চন্দ্ৰাৱলী বালিবধ পদ্মাৱতী নাটক কোনে লিখিছিলে? দুৰ্গেশ্বৰ শৰ্মা এইবিলাক ৰচনা কৰিছিলে। গুৱাহাটীৰ পৰা প্ৰকাশ পোৱা জোনাকী কাকতৰ পাতত কবি হিচাপে আত্মপ্ৰকাশ কৰিছিলে দুৰ্গেশ্বৰ শৰ্মাদেৱে। তেওঁৰ কবিতা পুথি দুখন অঞ্জলি আৰু নিবেদন দুৰ্গেশ্বৰ শৰ্মাদেৱে লিখিছিলে। জ্যোতিপ্ৰসাদ আগৰৱালাক ৰূপকৰ উপাধি প্ৰদানৰ কাৰণ কি আছিল? সুন্দৰৰ এগৰাকী পূজাৰীয়ে উৰেটো জীৱন সুন্দৰৰ আৰাধনাৰে দুষ্কৃতিৰ বিৰুদ্ধে যুঁজ কৰিবলৈ কৰা হেতুকে তেওঁক কি কৰা হয়, ৰূপকৰ উপাধি দিয়া হৈছিলে। সৌন্দৰ্যৰে তেওঁ কি কৰিব বিচাৰিছিলে, দুষ্কৃতি নাশ কৰিব বিচাৰিছিলে, সেইকাৰণে ৰূপৰ কোঁৱৰ বুলি কোৱা হয়। জ্যোতিপ্ৰসাদ আগৰৱালাৰ একমাত্ৰ কাব্য সংকলনখনৰ নাম লুইট পাৰৰ অগ্নিসুৰ, এইখন তেওঁৰ একমাত্ৰ কাব্য সংকলন। জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম গদ্য ৰচনা হৈছে প্ৰাগজ্যোতিকাখন তেওঁৰ প্ৰথম গদ্য ৰচনা। সম্পাদনা কৰা কাকত হৈছে দৈনিক অসমীয়া। অসম্পূৰ্ণ ৰূপত তেওঁৰ থকা তেওঁৰ নাটক দুখনৰ নাম কনকলতা আৰু সুন্দৰ কোঁৱৰ, অসম্পূৰ্ণ নাটক। শোণিত কুঁৱৰী নাটকৰ বিষয়বস্তু কোন পুৰাণৰ পৰা সংগৃহীত? হৰিবংশ ভাগৱত পুৰাণৰ পৰা তেওঁ শোণিত কুঁৱৰী নাটকৰ বিষয়বস্তু লৈছিলে। শোণিত কুঁৱৰী, কাৰেঙলিগিৰি, লভিতা, ৰূপালী, নিমাতী কন্যা আদি নাটক আৰু জ্যোতিধাৰা, গীতি ৰামায়ণ, চন্দ্ৰকুমাৰ আগৰৱালা আদি পুথি ৰচনা কৰি অসমীয়া সাহিত্যক চহকী কৰা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কাব্য সংকলনখন হৈছে লুইট পাৰৰ অগ্নিসুৰ। তাৰমানে তেওঁ এইবিলাক গোটেই নাটক তেওঁ ৰচনা কৰিছিলে। শোণিত কুঁৱৰী তেওঁ নাটকৰ আৰম্ভণিৰ ক্ষেত্ৰ বান ৰজাৰ কাৰেঙৰ ফুলনিৰ ভিতৰত এইখন আৰম্ভণি কৰিছিলে। বান ৰজাৰ কাৰাজ কাৰেঙৰ ফুলনিৰ ভিতৰৰ পৰা আৰম্ভ কৰিছিলে আৰু এইখনে তেওঁ প্ৰথম নাটক আছিলে। শোণিত কুঁৱৰী নাটকত কিমানটা অংক, কিমানটা দৃশ্য আছে? 5টা অংক আৰু 23টা দৃশ্য আছে। শোণিত কুঁৱৰী নাটকত কিমানটা গীত আছে? 12টা গীত আছে। শোণিত কুঁৱৰী নাটকত কিমানটা দৃশ্য সংযোজিত অলৰেডি কোৱা হৈছে? 23টা। জ্যোতিপ্ৰসাদৰ নাটকসমূহত কাহিনী আৰু চৰিত্ৰৰ ভিতৰত কোনটোৱে অধিক গুৰুত্ব লাভ কৰিছে? চৰিত্ৰই বেছি গুৰুত্ব লাভ কৰিছে তেওঁৰ নাটকসমূহত। সোণপাহী, মিচিং কনেং, অসমীয়া কৃষ্টিৰ চমু আভাস, অতীত অসম আদি গ্ৰন্থৰে অসমীয়া সাহিত্য সমৃদ্ধ কৰা কবি তেওঁ অসংখ্য গীত ৰচনা কৰিছিল, নাট ৰচনা কৰিছিল। বিপ্লৱী নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, অভিনেতা, এইগৰাকী গুণৰ সমাহাৰ এগৰাকী ব্যক্তি হৈছে বিষ্ণুপ্ৰসাদ ৰাভা। লখিমী সোণৰ হোলে, ভগা টুকুৰাৰ সুৰ, শুকুলা ডাৱৰ খেল, ভগাৰ খেল, এইবিলাক সংগীতৰ ৰচয়িতা আৰু সংগীতজ্ঞ গীতিকাৰ পাৰ্বতী প্ৰসাদ বৰুৱা তেওঁক কি বুলি জনা যায়? তেওঁ গীতি কবি হিচাপে তেওঁ পৰিচিত, পাৰ্বতী প্ৰসাদ বৰুৱা। পিছত অসমীয়া মহিলা সমিতিৰ জন্মদাতা, এগৰাকী স্বাধীনতা সংগ্ৰামী সাহিত্যিকৰ পিতৃভিধা শ্ৰীমন্ত ৰচিত উপন্যাস, ভাৰত চৰকাৰ পদ্মভূষণ বিভূষণ বঁটা লাভ কৰা মহিলা কোন? চন্দ্ৰপ্ৰভা শইকীয়ানী। অসমৰ মুকুটবিহীন সম্ৰাট উপাধিৰে বিভূষিত অনিতা গেৰী বল্ডিৰ জীৱনী, গৃহলক্ষ্মী, কৃষ্ণলীলা আৰু শ্বেক্সপিয়াৰৰ 3খন নাটক অসমীয়ালৈ অনুবাদ কৰিছিল কোন? তেওঁ এগৰাকী ৰাজনৈতিক আৰু স্বাধীনতা সংগ্ৰামী কৰ্মবীৰ নামেৰে তেওঁ উপাধি পাইছিল, তেওঁ হৈছে নবীন চন্দ্ৰ বৰদলৈ। সন্ধিয়াৰ সুৰ, সপোনৰ সুৰ, যুগ দেৱতা, পৰশমণি আদি কবিতা পুথি, লগতে পাৰিজাতৰ অভিষেক, মীৰাবাই, শেষ পূজা, প্ৰহ্লাদ এইবিলাক শিশু নাটক লিখিছিলে। স্মৃতিতীৰ্থ, বিশ্বদীপা এইবিলাক কোনে লিখিছিলে? নলিনীবালা দেৱীয়ে লিখিছিলে এইবিলাক। সন্ধিয়াৰ সুৰ, সপোনৰ সুৰ,
যুগ দেৱতা পৰশমণি, পাৰিজাতৰ অভিষেক মীৰাবাই, শেষ পূজা প্ৰহ্লাদ, স্মৃতিতীৰ্থ বিশ্বদীপা এইবিলাক। ঠিক আছে, 1967 চনত অতীন্দ্ৰবাদী কবি নলিনীবালা দেৱীয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? প্ৰশ্নটো আহিছিলে এইবাৰ টেটত অলকানন্দা নামৰ পুথিখনৰ বাবে। অসমীয়া সাহিত্যত অতীন্দ্ৰবাদী কবি হিচাপে পৰিচিত, তেওঁ কি কবি হিচাপে পৰিচিত, অতীন্দ্ৰবাদী কবি কবি হিচাপে পৰিচিত নলিনীবালা দেৱীয়ে। তেওঁৰ আত্মজীৱনী হৈছে এৰি অহা দিনবোৰ। নলিনীবালা দেৱী কাব্য জগতত কি হিচাপে পৰিচিত? অতীন্দ্ৰ দেৱী, অতীন্দ্ৰবাদ কবি হিচাপে। তেওঁৰ প্ৰথম কবিতাটোৰ নাম হৈছে পিতা। পিতা কবিতা কেইবছৰ বয়সত লিখিছিলে? 10 বছৰ বয়সত তেওঁ পিতা কবিতা লিখিছিলে। তেওঁৰ প্ৰথম কবিতা সংকলন হৈছে সন্ধিয়াৰ সুৰ, 1928 চনত লিখে। অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন? নলিনীবালা দেৱীয়ে হৈছে প্ৰথম মহিলা সভাপতি অসম সাহিত্য সভাৰ। আৰু তেওঁৰ কাব্য প্ৰেৰণাৰ মূল উৎস ৰবীন্দ্ৰনাথ ঠাকুৰৰ গীতাঞ্জলি। সাহিত্য একাডেমি বঁটাৰে সন্মানিত প্ৰথমগৰাকী অসমীয়া মহিলাও হৈছে নলিনীবালা দেৱী, প্ৰথমগৰাকী অসমীয়া অসম সাহিত্য সভাৰ সভাপতি, লগতে প্ৰথম অসমীয়া মহিলা যিয়ে সাহিত্য একাডেমি বঁটা লাভ কৰিছে। তেওঁ কোনখন কবিতা পুথিৰ মাজেৰে প্ৰতিষ্ঠা লাভ কৰে? সন্ধিয়াৰ সুৰ নামৰ কবিতা পুথিৰ মাজেৰে প্ৰতিষ্ঠা লাভ কৰে। তেওঁৰ জীৱনী মূলক গ্ৰন্থ হৈছে স্মৃতিতীৰ্থ আৰু বিশ্বদীপ। তেওঁ স্বদেশ প্ৰেমৰ সুৰ কাব্য প্ৰকাশিত কাব্য সংকলন দুখন হৈছে যুগ দেৱতা আৰু জাগৃতি, দেশপ্ৰেমমূলক কাব্য সংকলন। বন্দকী চন্দেৰে নামৰ গীতৰ ৰচয়িতা, বন্দিনী ভাৰত, জয়দ্ৰথ বধ, ভক্ত গৌৰৱ, কল্যাণময় আদি নাটকৰ স্ৰষ্টা অম্বিকাগিৰি ৰায়চৌধুৰী, তেওঁ লিখিছিলে এইবিলাক। বন্দকী চন্দেৰে, বন্দিনী ভাৰত, জয়দ্ৰথ বধ, ভক্ত গৌৰৱ, কল্যাণময়ী আদি নাটক। অসম কেশৰী হিচাপেও জনা গৈছিলে অম্বিকাগিৰি ৰায়চৌধুৰী। তুমি, বীণা, শতধাৰ আদি কবিতা লিখিছিল অম্বিকাগিৰি ৰায়চৌধুৰীয়ে। তেওঁ কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? বেদনাৰ উল্কা নামৰ কাব্য গ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে। তেওঁৰ প্ৰথম নাটক হৈছে বন্দিনী ভাৰত মাতা। তাৰপিছত আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে ৰায়চৌধুৰীদেৱৰ প্ৰথম কবিতা পুথি হৈছে তুমি, 1915 চনত প্ৰকাশ পায়। অ'কে, চ' জোনাকী যুগৰ অসমীয়া সাহিত্যৰ ওপৰত আৰু মেবি এটা বা দুটা পাৰ্ট হ'ব পাৰে। আপোনালোকে যদি আৰু বেছি প্ৰশ্ন জানিব বিচাৰিছে তেতিয়াহ'লে চাই থাকিব আমাৰ ভিডিঅ'বিলাক, আৰু আমাৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে জনাই দিবলৈ নাপাহৰিব কমেণ্ট কৰি। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ চেনেল এডুকেশ্যন ফৰ ইউটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ঠিক আছে, আৰু আপোনালোকক কি কি ধৰণৰ ভিডিঅ' লাগে প্লিজ মেনশ্যন কৰি জনাই দিব। চ' ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। থেংক ইউ।